মহানগর ফটাখিলত এক নৃশংস হত্যাকাণ্ড ঘটনা ময়না বড়ো নামৰ এগৰাকী মহিলাক হত্যা ধীৰেণপাৰা ৰঘুনাথ পথত ঘটনা সংঘটিত হৈছে নিজাম আলী নামৰ এজন লোকৰ বিৰুদ্ধে উঠি যোৱা হত্যাৰ অভিযোগ পুনৰবাৰ জনাইছো যে মহানগৰীৰ ফটাখিলত নৃশংস হত্যাকাণ্ড ময়না বড়ো নামৰ এগৰাকী মহিলাক হত্যা কৰা হৈছে ধীৰেণপাৰাৰ ৰঘুনাথ পথত সংঘটিত হৈছে এই ঘটনাটি নিজাম আলী নামৰ এগৰাকী ব্যক্তিৰ বিৰুদ্ধে উঠিছে হত্যাৰ অভিযোগ মহানগৰীত মহিলাক হত্যা নৃশংসভাৱে হত্যা কৰা হৈছে এগৰাকী মহিলাক মহানগৰীৰ ফটাখিলত এই নৃশংস হত্যাকাণ্ড ময়না বড়ো নামৰ এগৰাকী মহিলাক হত্যা ধীৰেণপাৰা ৰঘুনাথ পথত এই ঘটনা নিজাম আলী নামৰ এজন লোকৰ বিৰুদ্ধে উঠিছে হত্যাৰ অভিযোগ ফালে মহানগৰীৰ লঘৰাত আন এক আজব কাণ্ড আলফাৰ ধনৰ সন্ধানত নিশা পূজা দিলে কাৰ্বি শ্মশানত সৰু সজা শ্মশানত বহিৰাজ্যৰ তান্ত্ৰিকৰ পূজা ৰাইজ আটক কৰি বান্ধি থলে দুই তান্ত্ৰিকক নিশা বাৰ বজাৰ পিছত শ্মশানত কৰিছিল পূজা হাৰ লাও খোলা চুলি লৈ জুই ধৰিছিল তান্ত্ৰিকে জুই দেখি ওলাই আহিল ওচৰ চুবুৰীয়া পশ্চিমবংগৰ পৰা আনিছিল স্বপন দে নামৰ তান্ত্ৰিকজন লগত আহিছিল মেঘালয়ৰ আন এগৰাকী তান্ত্ৰিক দীপক কলিতা নামৰ লোক এজনে আনিছিল দুই তান্ত্ৰিকক তান্ত্ৰিক দুজনৰ পৰা জব্দ কৰা হৈছে দুখনকৈ বাহন পুনৰবাৰ জনাওঁ যে মহানগৰীৰ লখৰাত এক আজব কাণ্ড সংঘটিত হ'ল য'ত আলফাৰ ধনৰ সন্ধানত নিশা পূজা দিয়ে কাৰ্বি শ্মশানত সৰু সজাই শ্মশানত বহিৰাজ্যৰ তান্ত্ৰিকৰ পূজা ৰাইজে আটক কৰি বান্ধি থলে দুই তান্ত্ৰিকক নিশা বাৰ বজাৰ পিছত শ্মশানত কৰিছিল পূজা হাৰ লাও খোলা চুলি লৈ জুই ধৰিছিল তান্ত্ৰিকে জুই দেখি ওলাই আহিল ওচৰ চুবুৰীয়া পশ্চিমবংগৰ পৰা আহিছিল স্বপন দে নামৰ এই তান্ত্ৰিকজন লগত আহিছিল মেঘালয়ৰ আন এগৰাকী তান্ত্ৰিকো দীপক কলিতা নামৰ এজন লোকে আনিছিল দুই তান্ত্ৰিকক তান্ত্ৰিক দুজনৰ পৰা দুখনকৈ বাহন জব্দ কৰা হৈছে বজাৰ আমাৰ মানুহ সিপিনৰ পৰা আহি আছিল গাড়ী লৈ পেলাই জাম্পাৰ চাম্পাৰ যে লৈ আহিল মাটি চাটি পেলাই তেওঁলোকে অলপ এই ৰখিলে শ্মশানত জুই দেখা পালে শ্মশানত একদম জুই আৰু কি যেনেকৈ মানুহ জ্বলাই আছে তেতিয়া সিহঁতে শ্মশানত যাব ভয় কৰে মোৰ বাহিৰে তাৰপিছত মোক জগালে মামা পেহা কৰোঁ ইমিডিয়েটলি বাহিৰত ওলাই বোলে কি হ'ল বোলে ওলাই আছোঁ ওলাই এইপিনে চাচোন কি জুলিলে শ্মশান বাৰটা বজাত চালোঁ দেখোন এইটো দেখোন ডেড বডি জ্বলোৱা যেন লাগে ব'লচোন ব'ল ব'ল যাওঁ টচটো লৈ পেলাই গ'লো ইয়াৰ পৰা টচ মাৰিছোঁ তিনিজন ল'ৰাই তাৰমানে পাহাৰৰ পিনে পলাইছে এই যিটো যজ্ঞ কৰি আছিল এই কি বুলি কয় এইটো তান্ত্ৰিকজন তাতে বহি থাকিল তাতে আমি ঘেৰাও কৰি পেলাই ধৰিছোঁ ধৰি পেলাই আনি ৰাতভৰ আমি ইয়াতে ৰাখিছোঁ ৰাতভৰ তান্ত্ৰিকজনে কি বুলি কৈছে আপোনালোকক ই কৈছে কি আমাক এই কুলিতা মানুহজনে লৈ আহিছে ৰাতি ইয়াতে কি কাৰণে আছে কিবা তন্ত্ৰ মন্ত্ৰ কৰাৰ কাৰণে আলফা ধন ক'ৰবাত থকা বুলি কৈছে আলফা ধন চাবৰ কাৰণে জন্নাতৰ সংকট চাৰি বছৰে শিলচৰ কাৰাগাৰত বন্দীৰ দিন কটোৱা নেপালৰ জন্নাত খাতুন সম্প্ৰতি চিকিৎসাধীন হৈ আছে শিলচৰ মেডিকেল কলেজ হাস্পতালত 2018 চনত নেপালৰ পৰা বাংলাদেশলৈ বুলি আহিছিল জন্নাত খাতুন কিন্তু অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাৰ অপৰাধত 2018 চনত কাটিগড়াত গ্ৰেপ্তাৰ হয় নেপালৰ বৃদ্ধাগৰাকী সেই বৰ্ষৰে 28 নৱেম্বৰত শিলচৰ কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল জন্নাত খাতুনক দুবছৰ কাৰাবাসৰ ম্যাদ উকলাৰ পিছত 2020 চনৰ 27 ডিচেম্বৰৰ পৰা শিলচৰ কেন্দ্ৰীয় কাৰাগাৰৰ ডিটেনশ্যন কেম্পত ৰখা হৈছিল মহিলাগৰাকীক দুবছৰ অতিৰিক্তভাৱে শিলচৰৰ ডিটেনশ্যন কেম্পত থকাৰ খবৰ পাই জন্নাত খাতুনক স্বদেশলৈ ঘূৰাই আনিবলৈ ব্যৱস্থা গ্ৰহণ কৰে নেপাল চৰকাৰে নেপালৰ চলাহী জিলাৰ লক্ষ্মীমূৰৰ বাসিন্দা জন্নাত খাতুনৰ প্ৰত্যাৰ্পণৰ বাবে শিলচৰ কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকলৈ পত্ৰ প্ৰেৰণ কৰে কলকাতাত থকা নেপাল দূতাবাসে পত্ৰত উল্লেখ কৰে জন্নাত খাতুনৰ পুত্ৰ ফিৰোজ লাহিৰীৰ হাতত প্ৰত্যাৰ্পণ কৰিব লাগে জন্নাত খাতুনক সুদীৰ্ঘ 4 বছৰৰ অন্তত জন্নাত খাতুনক স্বদেশলৈ উভতাই দিয়াৰ পথ সুগম হৈছে কিন্তু বিধি পথালি দিছে জন্নাত খাতুনৰ শৰীৰে অসুস্থতাৰ বাবে সম্প্ৰতি শিলচৰ চিকিৎসা মহাবিদ্যালয় আই চি ইউত চিকিৎসাধীন হৈ আছে জন্নাত খাতুন ইতিমধ্যে নেপালৰ ঘৰলৈ ঘূৰাই নিবলৈ শিলচৰত উপস্থিত হৈছে জন্নাতৰ পুত্ৰ ফিৰোজ লাহিৰী আজকে জন্নাত খাতুন শিলচর মেডিকেল কলেজে চিকিৎসাধীন ওনার ছেলে এসছে ওনার মেয়ের জামাই এসছে নিয়ে যাওয়ার জন্য নেপাল কনসুলেট থেকে চিঠি দিয়েছে আসাম গভর্নমেন্টকে কিন্তু আজ পর্যন্ত কোনো ব্যবস্থা গ্রহণ করা হচ্ছে না সরকার কি চায় যে জন্নাত খাতুনের ডেড বডি কফিনে করে নেপালে পাঠাবে না জীবন্ত পাঠাবে আজ দিনকে দিন জন্নাত খাতুনের শারীরিক অবস্থার অবনতি হচ্ছে এই অবস্থা এটা গণতান্ত্রিক দেশে থাকা উচিত নয় কিন্তু এইভাবে একজন মহিলাকে সাজার মেয়াদ শেষ হওয়া পর্যন্ত শেষ হওয়ার পরও আরও 2 বছর অতিক্রান্ত 2018 সাল থেকে এখন 2022-23 সাল কিন্তু এই মহিলাকে পাঠানোর কোনো ব্যবস্থা সরকারি তরফে করা হচ্ছে না
আর আমার প্রশ্ন হলো একজন মানসিক ভারসাম্যহীন লোককে বিদেশি সাজিয়ে জেলে রাখার কি অর্থ আছে? যশস্বী অভিনেতা প্ৰাণজিত দাসৰ দেহাৱসান। পুৱা দহ বজাত মেট্ৰ হস্পিটেলত মৃত্যু। চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে অভিনেতাজনৰ। ব্ৰেইন ষ্ট্ৰকত আক্ৰান্ত হৈছিল অভিনেতাজন। অভিনয় কৰি থাকোঁতেই ঢলি পৰিছিল অভিনেতাগৰাকী। এই বৰ্ষত থিয়েটাৰ সূৰ্যত অভিনয় কৰিছিল অভিনেতাগৰাকীয়ে। ভ্ৰাম্যমানৰ মঞ্চত দুৰ্দান্ত অভিনয়ৰে দৰ্শকৰ মন মুহিছিল। পৰশুনাথৰ প্ৰেয়সী নামৰ নাটকখনত অভিনয় কৰি থাকোঁতেই ঢলি পৰিছিল মঞ্চতে। ভৱেন্দ্ৰনাথ শইকীয়াৰ বহু নাটত মুখ্য চৰিত্ৰত অভিনয় কৰি জনপ্ৰিয় হৈ পৰিছিল প্ৰাণজিত দাস। প্ৰাণজিত দাসৰ মৃত্যুত সাংস্কৃতিক জগতত এক শোকৰ ছাপ পৰিছে। মানুহৰ প্ৰতি ইমানেই দৰদ তাৰ। ইয়াৰ দৰে ল'ৰা ছোৱালী সদা বেগা হয়, তেনেহ'লে মানুহ কোন হ'ব? বিয়াখন পাতিবলৈ মোৰ একেবাৰে মন নুখুলিছা, কিন্তু ল'ৰা ছোৱালী দুয়ো এটা আকৰ গোচ। বিয়াখন পাতি দিলে মানে চব ঠিক হৈ যাব। বাকী তিনিজনী ভনীৰ একেই কথা, মই নোৱাৰো কি কৰিব পাৰে মদ দিয়াৰ বাহিৰে কোৱা। মদ দিলে যেতিয়া যে আৰু ভূমিকা বিচনা কৰি লাভ নাই, গাঁৱৰ ৰাইজখন পাতা আৰু সোনকালে বিয়াৰ কাম আৰম্ভ কৰি দিয়া। বিয়াৰ কাম কৰা মানুহ আহিয়ে গ'ল। বহুত বেয়া পাইছো মই। কাক বেয়া পাইছো তই? এই দাদাক বেয়া পাইছো। কিয়? ভনীয়েকৰ বিয়া পাতিছে, গোটেই গাঁওখনে জানে, মোক হলে মতা নাই, বেয়া পাইছো মই। এই তোক আকৌ মই কিয় মাতিব হা? তই দেখোন ঘৰৰে মানুহ। আৰু শুন, বিয়াখন তোমাৰ অকলে খেলাব নোৱাৰো, খেলাব নোৱাৰো কহতে মিলি হয় নেকি? হয় যাব, অকলে যা, অকলে যা, টেণ্ডাৰ চলে যাও। বাচন লাগিব নহয়, দীপক ৰাজনীক খবৰ দিওঁ, বজাৰৰ লিষ্টি লাগিব নহয়, মোহনলালক খবৰ দিওঁ, লালমোহন লাগিব নহয়, গাঁও বুঢ়াক খবৰ দিওঁ, বিয়াত মানুহ লাগিব নহয়, মই চব জানো। উপাসনা, উপাসনা, এটা কাম কৰিবি দেই, ছোৱালীবিলাকক কিন্তু তই পাতিবি। কিয়? ঠিক কিয়? মোৰ লাজ লাগে আকৌ। বাকী কিন্তু মই চব জানো, চব জানো। নাপাতো দেই, মোৰ মস্ত ভয় লাগে। বিয়াৰ পিছত যদি কইনাজনীয়ে মোক ভুটা ফোন বুলি জোকায়, এতিয়া তেওঁ ঘৰ নিজৰ ঘৰলৈ লৈ যাম। ঘৰৰ পিছত তেওঁৰ আত্মীয় মানুহখিনি আহিব, তেওঁক এবাৰ লাজ চাব, তাৰপিছত আমি নৱগ্ৰহত সেই কামটো কৰিম। সময়টো এতিয়ালৈকে ঠিক কৰা নাই, আগতে ঘৰলৈ লৈ যাওঁ। ঘৰ কৈ ভেটাপাৰা, ভেটাপাৰাত ঘৰ তেওঁ, তাৰপিছত নৱগ্ৰহলৈ লৈ যাওঁ। ৰোগ বুলি তেওঁৰ বিশেষ সেই ডায়েবেটিছ আৰু প্ৰেছাৰেই আছিলে, আগতীয়াকৈ বেলেগ একো ৰোগ নাছিলে। নাটক কৰাৰ শেষ সময়তে তেওঁৰ প্ৰেছাৰ ষ্ট্ৰক হ'ল, তাৰপিছতে আনি ইয়াতে থোৱা হ'ল। ছয় ঘণ্টা জাৰ্ণি কৰি আহিলে, তাৰপিছত ইয়াতে থোৱা হ'ল। ইয়াতে লাষ্ট সময়ত তেওঁ কাৰ্ডিয়াক এৰেষ্ট কৰিলে, আৰু 6 তাৰিখে ৰাতিপুৱা 10:40 তেওঁ ঢুকাইছে আজি ৰাতিপুৱা।
মৃত্যুযুদ্ধত পৰিণত গোৱালপাৰা জিলাৰ নৰনাৰায়ণ সেতু ব্যৱসায় বাণিজ্যৰ লগতে জিলাখনৰ সৈতে যাতায়াতৰ একমাত্ৰ সংযোগী সেতুখনত কৰিব লাগে বিপদসংকুল যাত্ৰা কিয়নো সেতুখনৰ প্ৰায় ভাগ অংশতে সৃষ্টি হৈছে একো একোটা পুখুৰী সদৃশ বৃহৎ বৃহৎ গাঁতৰ এই গাঁতসমূহত ওলাই আছে ৰথসমূহ নিশাৰ ভাগতো দূৰৰে কথা দিনৰ ভাগত যে দুৰ্ঘটনা সংঘটিত নহ'ব তাক কোনেও নুই কৰিব নোৱাৰে এতিয়া এইখন সেতুৰে যাতায়াত কৰাৰ আগতে দহবাৰ ভাৱে যাত্ৰীয়ে কিন্তু খবৰ নাই বিভাগীয় কৰ্তৃপক্ষ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা বৃহৎ বৃহৎ গাঁত কিন্তু যিকোনো মুহূৰ্তত সংঘটিত হোৱা দুৰ্ঘটনা কোনো কাণখাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি গোৱালপাৰা বঙাইগাঁও সংলগ্ন যি নৰনাৰায়ণ সেতুৰ দুৰৱস্থা দেখুৱাই আছে এনেধৰণৰ ঠায়ে ঠায়ে দেখা গৈছে বৃহৎ বৃহৎ ফাঁক কেনেধৰণৰ হোৱা পৰিলক্ষিত হৈছে এদিনেই প্ৰায় হাজাৰ হাজাৰ বাহন অহা যোৱা কৰে আৰু এই বাহনসমূহ কিন্তু খুবেই অসুবিধাৰ সন্মুখীন হয় এই ব্ৰিজখন পাৰ হ'বলৈ কিয়নো দুখন যা বাহন আহিলে কিন্তু ইয়াত ৰৈ থাকিব লাগে কিয়নো বৃহৎ বৃহৎ আকৃতি ধৰণৰ গাঁত হোৱা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ ইতিমধ্যে যে মৰণ ফান বুলি ক'লে ভুল কোৱা নহ'ব মছিল বা এই গাঁতসমূহ মেৰামতিৰ ক্ষেত্ৰত যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰা ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে যে ইয়াত স্থানীয় লোকসকলে আমি দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ দাদা কেনেকুৱা অসুবিধা কেনেকুৱা হয় যে অসুবিধাটো ভালেই হয় যাওঁ অসুবিধা হৈ আছে ৰাস্তাটো ভঙা আছে ঠায়ে ঠায়ে গাঁত এক্সিডেণ্টো হৈ যায় মাজে চাজে হৈ থাকে আৰু এতিয়ালৈকে কোনো ব্যৱস্থা কৰা নাই ঠিক কৰা মোৰ অসুবিধা হৈ আছে সোনকালে ৰাতিপুৱা পুৱা পৰে আৰু বেয়া হৈ যায় মানে গোটেইবিলাক মানে পুৰা ভাংচ আৰু কি মানে আমাৰ এইখন গাড়ী মানে চলোৱা নাযায় ৰিক্সা মানে যাওঁতে মানে এক্সিডেণ্ট হৈছিলে প্ৰায় এখন ট্ৰেক্টৰৰ কাৰণে অলপ কাৰণে নহ'ল মানে আমি মাজত আছিলোঁ আৰু এখন মাৰুতি আহিল বা চেবাত পৰি গ'ল অসুবিধা মানে ভালে অসুবিধা ইতিমধ্যে যি বাহন চালকসকলৰ আমি কথা পাতিলোঁ আমি তেওঁলোকৰ যি তেওঁলোকে ইতিমধ্যে কৈছে নিশাৰ ভাগত কিন্তু খুবেই অসুবিধাৰ সন্মুখীন হয় কিয়নো দেখা গৈছে ইয়াত ঠায়ে ঠায়ে বৃহৎ বৃহৎ ইতিমধ্যে গাঁত ইতিমধ্যে হোৱা পৰিলক্ষিত হৈছে এই ব্ৰিজখনৰ এই গাঁতসমূহ যি মেৰামতিৰ ক্ষেত্ৰত যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখি আছোঁ গোৱালপাৰা জিলাৰ যি ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা যি নৰনাৰায়ণ ক্ষেত্ৰৰ পৰা দেখুৱাই আছোঁ মই পুনৰ কৈছোঁ যে গোৱালপাৰা জিলাৰ যি ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা যি নৰনাৰায়ণ ক্ষেত্ৰৰ যি দুৰৱস্থা আমি দেখুৱাইলোঁ বৃহৎ বৃহৎ গাঁত এনেধৰণৰ হৈছে আৰু যিকোনো মুহূৰ্তত সংঘটিত হোৱাৰ দুৰ্ঘটনা কিন্তু কোনো কাণখাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ সাধারণ স্টিল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ
শিলচর গোপালগঞ্জত আরক্ষীর গুলি চালনা কর্তব্যরত আরক্ষীক চুরিরে আক্রমণ করে পলায়নের চেষ্টা যুবকর আক্রমণকারী যুবকক লক্ষ্য করে আরক্ষীর গুলি গুলিবিদ্ধ যুবকজনক শিলচর মেডিকেল কলেজত ভর্তি করা হয়েছে আহত যুবকজন কুখ্যাত গাড়ি চুর আফজল হুসেন উরফে লাল আনোয়ার হুসেন নামের আরক্ষীক চুরিকাঘাত পুনরায় জানাইছো এক ব্রেকিং নিউজ শিলচরের গোপালগঞ্জত আরক্ষীর গুলি চালনা কর্তব্যরত আরক্ষীক চুরিরে আক্রমণ করে পলায়নের চেষ্টা করেছে যুবকে আক্রমণকারী যুবকক লক্ষ্য করে আরক্ষী গুলি চালনা করেছে আর বর্তমান গুলিবিদ্ধ যুবকজনক শিলচর মেডিকেল কলেজত ভর্তি করা হয়েছে আহত যুবকজন কুখ্যাত গাড়ি চুর আফজল হুসেন উরফে লাল আনোয়ার হুসেন নামের আরক্ষীক করেছিল চুরিকাঘাত আরক্ষীক চুরিরে আক্রমণ করে পলায়নের চেষ্টা করা যুবকলৈ লক্ষ্য করে আরক্ষীর গুলি চালনা যত এগারী যুবক গুলিবিদ্ধ হয়েছে শিলচর মেডিকেল কলেজত ভর্তি করা হয়েছে আর গাড়িচুর আফজল হুসেন উরফে লাল পলায়নের চেষ্টা করেছিল আনোয়ার হুসেন নামের আরক্ষী করেছিল চুরিকাঘাত আর এই মুহূর্তে পুনপুটিয়া গৈছো আমার সতীর্থ সাংবাদিক অনিরুদ্ধ লস্করের সঙ্গে সংযুক্ত হয়েছে অনিরুদ্ধ শিলচর গোপালগঞ্জত এক গুলিচালনার ঘটনা সংঘটিত হয়েছে হয় ঠিক রশ্মিতা আমি এতিয়া শিলচর শহরত একদম মাঠবজিয়া জায়গা এইটো সেন্ট্রেল রোড হয় আমি পিছপিনে দেখাব পারো সেন্ট্রেল রোড পয়েন্ট এই যে ট্রাফিক পয়েন্ট দেখিছে সেন্ট্রেল রোড পয়েন্ট আর সেন্ট্রেল রোড পয়েন্টের পরা এই রাস্তাটি সুমাই গেছে গোপালগঞ্জ আর গোপালগঞ্জ যদি গই বাজার এরিয়া হয় গোপালগঞ্জ যদি গই ফাটক বাজার অঞ্চল যে মাছ এই এইবিল বাজারের ঠাইত এই গোপালগঞ্জতে আজি রাতেপা পুলিশ খবর পাইছিল যে সুর যে আফজল হুসেন উধারবন সমষ্টির তাত ঘর দুর্গানগর হি ইয়াতে আইছিল গোপালগঞ্জ এই খবরটো পাই পুলিশ এরিয়াটো পুরো অঞ্চল ঘেরাও করে লয় আর তাক এরেস্ট করার যেটা চেষ্টা চলায় যেটা হি চাকু মারি হে পলার একটা চেষ্টা করেছিল আর এই কারণে ফায়ারিং করবলগা হল আমি দেখাব পারো ইয়াতে এই স্থানত আই হি যেটা ফায়ারিং করেছিল এই স্থানতে আই গোপালগঞ্জত একটা বড় মসজিদ আছে বড় মসজিদের কাষত হি আই পড়ি গেছে তার পেটত লাগিছে গুলিখন আর পেটত লাগার কারণে তাক লই এতিয়া শিলচর মেডিকেল কলেজত লই যাওয়া হয়েছে রশ্মিতা নিশ্চয়কৈ আর গাড়ি চুর আছিল এই গৰাকী ব্যক্তি যাক আটক করা হয়েছিল ইতিমধ্যেই একদম ঠিক কথা রশ্মিতা খালি গাড়ি চুর নয় বাইক চুরি যিমানখিনি চুরির আছে খালি এটা খালি শিলচর সদর থানা নয় বহুতকেইটা থানা তার কেস কেটা রেজিস্টার করা আছে আর তাক ধরবলৈ ইন্টেলিজেন্স ইনপুট পোৱাৰ কারণেই সদর থানার যে টিম আর উদারবন্দর টিম ইয়াতে আসলে আর এই পুরো অঞ্চল ঘেরাও করে তাক ধরার চেষ্টা করেছিল আর ধরার চেষ্টার মাজতে এই গুলি চালনাটা হয়েছে আজি রশ্মিতা অনুরোধ ধন্যবাদ জানাইছো আপনার আর এনেদরে আনোয়ার হুসেন নামের আরক্ষী গুরু চুরিকা করেছিল আর আফজল হুসেন যুক্ত চোরের বিরুদ্ধে ইতিমধ্যে কেবল গাড়ি চুরিরে নয় বিভিন্ন ধরনের অপরাধমূলক কার্য জড়িত থাকার অভিযোগ আছে আর সেই গাড়ি চুরক আটক করবলে যাওয়াতে এই ঘটনা ইতিমধ্যে সংঘটিত হয়েছে শিলচর আর মিডিয়েটিনের পর বিদায় লো নমস্কার সাধারণ স্টিল এনেকই পরে মাইথন স্টিল এনেকই পরে কই।